quasi de novo. Hello and welcome back to my second channel, Chimpy Entertainment. Aru ajir apnaloke thumbnail likhi nishchay kome paise ajir ei video tu kihor hoy. Gotike aji mor fuskayar challenger partner ase mar sam kune kiman beshi khabo pare june mane june winner hoy he 500 pabo and june loser hoy loser tu moi etia nokobo baro video tur end dot com loser or mane hasti tu ki hobo gotike bola polam nokore video tu arambho koru aru jaldi se fuskahini ready korilo aru sai thakibo re skip nokoribo aru video tu etiale jodi subscribe kara nai tene hole jaldi se subscribe korilobo eya hoi gol amar tel gorom aru ete moi fuska di dilu আৰু ইয়া ফুসকা মানে পানী পুৰি হৈ গল দিয়ক সুন ৰেডি আৰু খাবই পাৰিব আহক আপোনালোকে খাই যদি আমাৰ লগত ফুসকা চ্যালেঞ্জ কৰিব নেকি আৰু ইয়া আমাৰ ফুসকা হৈ গল ৰেডি আৰু ইব্লাকটো দেখিলে আপোনালোকে মোৰ দেখি মুখত পানী আছে ফুসকা বুলি কলে প্ৰত্যেকজনী সোৱালীৰ মুখত বহুত বেছি পানী আহে মুৰু আইছে মাইছেনে মানি একদম আই চাইলো বাৰু আজি কোনে জিকিব জুনে উইনার হ'ব তেও পাব 500 টকা 500 গটিকে চাইলো 500 নো কোনে জিকে মা জিকে নে মই জিকে অবিয়াসলি মই জিকে যেন আইছে গটিকে দেৰি নকৰি ফুসকা চ্যালেঞ্জ আৰম্ভ কৰো 500 টকাটো আগত থৈ দিছো বাৰু গটিকে জলদি সে শুরু কৰো দিয়া মা A black kitten is angel, a good taking a local book into door hocker size, a gum by the book in a cheat course. Mm, my sitting room.
বহুত বহুত বেছি জ্বলা লাগিছে ও নো মই কিন্তু পাৰো দেই মুৰ কিমান থাকিলে কাউণ্ট কৰি চাও দেই 1 2 3 4 5 6 7 8 9 10 11 12 500 টকা মই 12টা থাকি গল নো প্ৰবলেম নেক্সট ফৰ মই চেলেঞ্জত মই জিকিম 1000 টকা 1000 টকা মই খাব নোৱাৰি মই জিকিম ন গাইছ আপোনালোকে কমেন্ট কৰি কওকচোন কোন জিকিব মই জিকিম ন অবভিয়াসলি এতিয়া লুজাটোৱে ৰাতি এটাই পালিছমেণ্ট খানা বনাব লাগিব আৰু মোৰ কাপোৰযোৰ লেতেৰা হৈ আছে ধুব লাগিব ঠিকহে এইটো সময়ত দেখা যাব বাৰু মই ধুনে নুধু বাৰু একো নাই বাৰু 500 টকা জিকিছে মই নেক্সট ফৰ 1000 টকা জিকিম হয়নে নহয় মই পাম নেক্সট ফৰ আমি কৰিম মায়ে মেগি খাই ভাল নাপায় মেগি চেলেঞ্জ হ'ব হ'ব নেক্সট ফৰ আমি কৰি আছো মেগি চেলেঞ্জ আৰু আপোনালোকে যদি এতিয়ালৈ মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে জল্দি চে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক হয়নে নহয় হয় জল্দি ছাবস্ক্ৰাইব কৰক আৰু এইটো ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক এন কিবা ক'বা তুমি জিকিলা যিহেতু কি ক'ম আৰু 500 টকা লৈ আৰু কিবা এটা লৈ আহিম আৰু আচ্ছা ঠিকে আছে বাৰু আমি লগ পাই থাকিম আপোনালোকক এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ'ত গতিকে আজিলৈ ইমানেই জয় অসম জয় অসম